দুলাল বৰাক অপৰাধী হিচাপে গণ্য কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই সন্দৰ্ভত এন বি নিউজত যিহেতু ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি থকা হৈছে আৰু সেই বাতৰিৰ পাছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুলাল বৰাক অপৰাধী হিচাপে গণ্য কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে দুলাল বৰাক আৰ টি আই কৰ্মী হিচাপে ধৰিব নালাগে দুলাল বৰাৰ আই টি আৰ কোনো উত্তৰ দিয়া নহ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তথ্য জনাৰ অধিকাৰ আয়োগক আমি এই বিষয়ে কম সকলো বিভাগকে এই কথা হ'ব বুলি দুলাল বৰাকীয়ে গ্ৰেপ্তাৰ কৰিব দুলাল বৰাৰ বিৰুদ্ধে কি কৈছিল আমি সেই মন্তব্য আগবঢ়াইছো আমি কেবিনেটত এটা আলোচনা কৰি আছো যাতে দুলাল বৰাৰ কোনো আৰ টি আই উত্তৰ আৰু ৰাইজে নিদিয়ে আমি চৰকাৰী ডিপাৰ্টমেণ্টবিলাককো মানা কৰিব খুজিছোঁ যাতে দুলাল বৰাৰ কোনো ৰিপ্লাই নিদিয়ে আৰু আমি কমিশ্যনকো আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে দুলাল বৰাক তেওঁলোকে ক্ৰিমিনেল হিচাপে ট্ৰিট কৰে আৰ টি আই কৰ্মী হিচাপে যাতে ট্ৰিট নকৰে আৰু পুলিচে তেওঁক গ্ৰেপ্তাৰো কৰিব চক আমি কেবিনেটত এটা আলোচনা কৰি আছোঁ যাতে দুলাল বৰাৰ কোনো আৰ টি আই উত্তৰ আৰু ৰাইজে নিদিয়ে আমি চৰকাৰী ডিপাৰ্টমেণ্টবিলাককো মানা কৰিব খুজিছোঁ যাতে দুলাল বৰাৰ কোনো ৰিপ্লাই নিদিয়ে আৰু আমি কমিশ্যনকো আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে দুলাল বৰাক তেওঁলোকে ক্ৰিমিনেল হিচাপে ট্ৰিট কৰে আৰ টি আই কৰ্মী হিচাপে যাতে ট্ৰিট নকৰে আৰু পুলিচে তেওঁক গ্ৰেপ্তাৰো কৰিব চ আমি আৰু এয়া আছিল মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া আৰু এই সন্দৰ্ভত দুলাল বৰা সন্দৰ্ভত যিহেতু কেবিনেটতো আলোচনা কৰা হৈছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু দুলাল বৰাক অপৰাধী হিচাপে গণ্য কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু দালাল বৰাক দুলাল দালাল দুল দুলাল বৰাক আৰ টি আই কৰ্মী হিচাপে ধৰিব নালাগে বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইতিমধ্যে যিহেতু আদালততো প্ৰমাণিত হৈছে দুলাল বৰা এটা ব্লেকমেইলাৰ হিচাপে আৰু এই মুহূৰ্তত আমি সবিশেষ জানিব বিচাৰিছো পোনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ এছিয়েট এডিটৰ ভাস্কৰজ্যোতি বৰাৰ সৈতে পোনপটীয়াকৈ ভাস্কৰজ্যোতি বৰাৰ কাষলৈ গৈছো হয় ভাস্কৰজ্যোতি বৰা ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে দুলাল বৰা সন্দৰ্ভত আৰু দুলাল বৰা সন্দৰ্ভত কেবিনেটতো আলোচনা কৰা হৈছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু বৰ্তমানলৈকে যিহেতু অসম আৰক্ষীৰ যিটো প্ৰশ্ন বিশেষকৈ সোণাৰী বাকীয়ে প্ৰশ্ন উত্থাপন কৰিছে আৰু বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীৰ যি নিৰ্দেশনা এই নিৰ্দেশনাৰ পাছত আচলতে অসম আৰক্ষীৰ ভূমিকা কেনেকুৱা উচিত ভাস্কৰ জ্যোতি বৰা সোণা সোণাৰীৰ এজন বিজেপি নেতাৰ মৃত্যুৰ লগত দুলাল বৰাৰ নাম সাঙুৰ খোৱাৰ পাছৰ পৰা আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ এন বি নিউজে দুলাল বৰা যে এই ঘট দুলাল বৰাৰ বৰ্তমানৰ ঘটনা আৰু পূৰ্বৰ কুকাণ্ডৰ কথা এন বি নিউজে ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰি অহা হৈছিলে যোৱা তিনি চাৰিদিন ধৰি এন বি নিউজে সমগ্ৰ বিষয়টোৱে এটা সামাজিক বিষয় হিচাপে উপস্থাপন কৰি অহা হৈছিলে আৰু দুলাল বৰাৰ ক্ষেত্ৰত দুলাল বৰাক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে বুলি এন বি নিউজৰ ফালৰ পৰা আমি বিভিন্ন মহলৰ জৰিয়তে বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ আৰু দুলাল বৰাক কেন্দ্ৰ কৰি সোণাৰীত যি পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান চৰকাৰ আৰু এন বি নিউজৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ প্ৰভাৱৰ ফলতে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ দুলাল বৰা সন্দৰ্ভত তিনিটা ভাষ্য আগবঢ়াইছে যি ভাষ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ দুলাল বৰা সন্দৰ্ভত চৰকাৰ কঠোৰ হৈছে দুলাল বৰাৰ কোনো আৰ টি আই আবেদনৰ উত্তৰ চ চৰকাৰী কোনো বিভাগে নিদিয়ে এক বিষয়ে চৰকাৰে অসম তথ্য জনাৰ অধিকাৰ আয়োগক আহ্বান জনাব আৰ টি আই কমিশ্যনক ক'ব যাতে দুলাল বৰাৰ কোনো আৰ টি আই উত্তৰ কোনো বিভাগে নিদিয়ে আৰু কমিশ্যনক কোৱাৰ লগতে অসম চৰকাৰে এই সন্দৰ্ভত সকলো বিভাগকে জনাই দিব যাতে দুলাল বৰাৰ জৰিয়তে যদি কোনো আৰ টি আই আহে সেই আৰ টি আই উত্তৰ দিব নালাগে অৰ্থাৎ আৰ টি আই নামত সুদীৰ্ঘদিন যোৱা দুটা দশক ধৰি দালালি কৰি অহা দুলাল বৰাৰ আৰ টি আইৰ ক্ষেত্ৰত ব্লেকলিষ্টেড হৈছিলে এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অতি কঠোৰ ভূমিকালৈ স্থিতি লৈছে যে দুলাল বৰাক কেতিয়াও আৰ টি আই কৰ্মী হিচাপে চিহ্নিত কৰা নহ'ব কাৰণ সকলো বিভাগকে জনাই দিয়াৰ পাছত আৰু তথ্য জনাৰ অধিকাৰ আয়োগক যেতিয়া এইটো জনাব যে দুলাল বৰা নামৰ ব্যক্তিজনে বা তেওঁ বিভিন্ন আন উপায়ো যদি তথ্য জনাৰ অধিকাৰ আইনৰ জৰিয়তে আবেদন কৰে সেই আবেদন কেতিয়াও গ্ৰহণ কৰিব নালাগে সেয়া চৰকাৰী সিদ্ধান্ত হ'ব অৰ্থাৎ দুলাল বৰা বৰাক আৰ টি আই কৰ্মী হিচাপে এতিয়াৰ পৰা আঁতৰাই দিয়া হ'ল আমি এন বি নিউজে প্ৰথমৰ পৰা বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ যে দুলাল বৰাই যোৱা দুটা দশ প্ৰায় ডেৰ দুটা দশকত আৰ টি আই কৰ্মী হিচাপে দালালিয়ে কৰি আহিছিলে ইয়াৰ জৰিয়তে বহু লোকক হাৰাশাস্তি কৰিছিলে আৰু হাৰাশাস্তিৰ চৰম পৰিণতি হৈছে সোণাৰীৰ এইগৰাকী বিজেপি নেতা দেৱজিত হাজৰিকাৰ মৃত্যুৰ ঘটনাটো আছিলে চৰম পৰ্যায় ইয়াৰ আগতেও দুলাল বৰাই বিভিন্ন ধৰণে বিভিন্ন লোকক মানসিক নিৰ্যাতন চলাই আহিছিলে যোৱা দুটা দশক ধৰি আৰ টি আই কৰ্মী হিচাপে তেওঁক গ্ৰহণ নকৰিবলৈ কোৱাৰ লগতে মুখ্যমন্ত্ৰী আৰু এটা কথা স্পষ্ট কৰি দিছে যে দুলাল বৰাক অপৰাধী হিচাপে গণ্য কৰা হ'ব দুলাল বৰাক আৰ টি আই কৰ্মী হিচাপে ভাবি ধৰিব নালাগে এতিয়াৰ পৰা দুলাল বৰাক এজন অপৰাধী হিচাপে ধৰিব লাগে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্টকৈ কৈছে এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা কাৰণ এখন চৰকাৰে এজন ব্যক্তিৰ ক্ষেত্ৰত প্ৰায় এনেধৰণৰ স্থিতি গ্ৰহণ নকৰে দুলাল বৰা ইমানেই বেয়া কাম কৰে কৰিছে ইমানেই ব্লেকমেইলিং কৰিছে যে চৰকাৰে তেওঁক আৰ টি আই কৰ্মী নহয় তেওঁক অপৰাধী হিচাপে গণ্য কৰা হ'ব বুলি কৈছে এই ক্ষেত্ৰত আমি ধাৰাবাহিকভাৱে দেখুৱাই আহিছিলোঁ যে দুলাল বৰাই সুদীৰ্ঘদিন আৰ টি আই নামত কিদৰে দালালি কৰি আহিছিলে অৰ্থাৎ আৰ টি আই নামত তেওঁ অপৰাধ কৰিছিলে সেই অপৰাধ কৰাৰ ফলত বিভিন্ন ধৰণৰ লোক হাৰাশাস্তিৰ সন্মুখীন হৈছিলে বিভিন্ন বিভাগত বেমেজালিৰ সৃষ্টি হৈছিলে বিভিন্ন ব্যক্তি মানসিক নিৰ্যাতনৰ বলি হৈছিলে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব বিশ্ব শৰ্মাই স্পষ্ট কৰি দিলে যে এতিয়াৰ পৰা দুলাল বৰাক আৰ টি আই কৰ্মী হিচাপে গণ্য কৰা নহ'ব তেওঁক এজন অপৰাধী হিচাপে গণ্য কৰা হ'ব আৰু মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে যে দুলাল বৰাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব দুলাল বৰাক গ্ৰেপ্তাৰ কৰিব লাগে বুলি এন বি নিউজে এক ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ আৰু আমাৰ বাতৰিৰ প্ৰতি সঁহাৰি জনাই বিভিন্ন পক্ষৰ মাজত জনমত গঢ়ি উঠিছিলে যে দুলাল বৰাক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে আমি একেৰাহে এই বাতৰি সম্প্ৰচাৰ কৰাৰ পাছত দল সংগঠনেও সৰব হৈ পৰিছে যে দুলাল বৰাক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে আৰু দুলাল বৰাক গ্ৰেপ্তাৰ কৰাৰ প্ৰসংগত আজি সাংবাদিকৰ প্ৰশ্ন উত্তৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিলে যে আৰক্ষীয়ে শীঘ্ৰেই দুলাল বৰাক গ্ৰেপ্তাৰ কৰিব দুলাল বৰা কেতিয়া কেতিয়া গ্ৰেপ্তাৰ কৰিব দুলাল বৰাক সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে কাৰণ ছুইচাইড নোটত এজন ব্যক্তিৰ নাম উল্লেখ থকাৰ পিছত আইনী প্ৰক্ৰিয়াৰ জৰিয়তে আচলতে তেওঁ গ্ৰেপ্তাৰ হ'বই লাগে এই গ্ৰেপ্তাৰ প্ৰক্ৰিয়া অসম আৰক্ষীয়ে যথেষ্ট পলম কৰিছে বুলি সমালোচনা হৈছে ৰাজ্যজুৰি সমালোচনা জোৱাৰ উঠিছে অসম আৰক্ষীৰ ভূমিকাক ধিক্কাৰ দিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিষয়টো স্পষ্ট কৰি দিয়াৰ পিছত আমি আশা কৰিম দুলাল বৰাক শীঘ্ৰেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি প্ৰয়োজনীয় তদন্ত আগবঢ়াই দিব দুলাল বৰাৰ দেৱজীয়ে সোণাৰীৰ ঘটনাটোৰ লগতে দুলাল বৰাৰ আন এটা ঘটনা আন এটা গোচৰো এই মুহূৰ্তত মুখ্যমন্ত্ৰী তদাৰকী ক্ষেত্ৰত তদন্ত কৰি আছে তেওঁৰ এনি ভাৰত পৰ্টেলটোৰ ধন বিনিয়োগৰ এটা গোচৰৰ তদন্ত চলি আছে ডাক্তৰ মৃদু পৱন নাথৰ ধন তেওঁ বিনিয়োগ কৰাৰ অভিযোগ আছে সেই গোচৰতো চি এম ভিজিলেঞ্চে তেওঁক তলব কৰিছে কিন্তু পৰহি আৰু কালি এই দুটা দিনত তেওঁ চি এম ভিজিলেঞ্চত উপস্থিত হ'ব না নহ'লে কিন্তু চি এম ভিজিলেঞ্চত তলব কৰাৰ পাছতো দুলাল বৰা কিয় উপস্থিত নহ'লে কাৰ সাহসত উপস্থিত নহ'ল তাক লৈও কিন্তু জনসাধাৰণৰ মনত প্ৰশ্ন হৈছে অৰ্থাৎ দুলাল বৰা আজি এই মুহূৰ্তলৈকে কেনেদৰে মুকলি হৈ থাকিব পাৰিছে তাক অসমৰ জনসাধাৰণে সহজভাৱে ল'ব পৰা নাই বিজেপিৰ কৰ্মীসকলে সহজভাৱে ল'ব পৰা নাই সমাজৰ কোনো মহলেই সহজভাৱে ল'ব পৰা নাই এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি দিয়াৰ পাছত অসম আৰক্ষীয়ে শীঘ্ৰে দুলাল বৰাক গ্ৰেপ্তাৰ কৰিব নাই দুলাল বৰাৰ গ্ৰেপ্তাৰ কৰি দুলাল বৰাৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'বলৈ আৰক্ষী কেনেদৰে আগবাঢ়ি যায় সেয়া লক্ষণীয় হ'ব কাৰণ দুলাল বৰাৰ ঘটনাটো কোনো বিচ্ছিন্ন এক ঘটনা নহয় দুলাল বৰাৰ সুদীৰ্ঘ দিনত দীৰ্ঘদিনত কুকাণ্ডৰ এটা চৰম পৰিণতি সোণাৰীৰ ঘটনাটো ইয়াৰ পূৰ্বে দুলাল বৰাই যিবোৰ কুকাণ্ডক ঘটাই আহিছিলে সেই কুকাণ্ডৰ চৰম পৰিণতিয়ে হৈছে এজন ব্যক্তিৰ আত্মহন এজন ব্যক্তিৰ মৃত্যুৰ প্ৰসংগ এই ক্ষেত্ৰত কিন্তু দুলাল বৰাৰ স্থিতি দুলাল বৰাৰ দুলাল বৰাক কেনেকৈ এই পাঁচ ছদিন ধৰি মুকলি হৈ থাকিব পাৰিছে তাক লৈ ডাঙৰ প্ৰশ্ন আহি পৰিছে কাৰণ দুলাল বৰাৰ ক্ষেত্ৰত যদি আৰক্ষীয়ে অধিক তৎপৰ হৈ অধিক কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰে জনসাধাৰণৰ মাজত প্ৰশ্ন থাকি যাব কাৰণ দুলাল বৰা ইমান দিন কিয় মুকলি হৈ থাকিব পাৰিছে আমি আশা কৰোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব বুলি স্পষ্ট কৰি দিয়াৰ পাছতো কিয় দুলাল পাছত যদি শীঘ্ৰেই গ্ৰেপ্তাৰ নহয় তেতিয়াহ'লে আৰক্ষীৰ দক্ষতাক লৈ প্ৰশ্ন উত্থাপন কৰিব মুঠৰ ওপৰত বিষয়টোৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ইতিবাচক পদক্ষেপ সকলোৰে মাজত আশাৰ সঞ্চাৰ কৰিছে সকলোৱে আশা কৰিছে মুখ্যমন্ত্ৰীৰ তৎপৰতাত মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশত শীঘ্ৰেই দুলাল বৰাক গ্ৰেপ্তাৰ কৰিব চানিয়া এন বি নিউজ সহজ সৰল ভাষাত নৱ ভাৰতৰ কথা